হয়, বাৰিষাৰ দ্বিতীয় মানে সংহাৰী ৰূপ ধাৰণ কৰিছে। মই উপস্থিত আছোঁ আঠিয়াবাৰী, বৰ আঠিয়াপাত। এই বৰ আঠিয়াবাৰীৰ যি মাথাউৰি, এই মাথাউৰি এনেধৰণে ভাঙি লৈ গৈছিল। আজি প্ৰায় 15 দিন আগতে ভাঙি লৈ গৈছিল। আকৌ এতিয়া নতুনকৈ যি পানী আহিছে, এই পানীৰ ফলত আকৌ ভাঙি লৈ গৈছে এক ছাইড। আৰু যি ঠিকাদাৰে এনেধৰণে কাম আৰম্ভ কৰিছিল, যিটো বান্ধ প্ৰথমতে ভাঙিছিল আৰু এই বান্ধটো ঠিকাদাৰে আৰম্ভ কৰিছিল, যদিও যি দ্বিতীয় যি বৰষুণ আহিল আৰু বৰষুণৰ ফলত আকৌ খহাই লৈ গৈছে। এইবাৰ স্থানীয় যি আমাৰ পঞ্চায়তৰ মেম্বাৰগৰাকী আছে, পঞ্চায়তৰ মেম্বাৰগৰাকীৰ পৰা মই জানিব বিচাৰিম যে কি ক'ব আজি এইবাৰ দ্বিতীয়টো বান্ধ আহিল, প্ৰথম বান্ধত ভাঙি গৈছিল, আকৌ দ্বিতীয়টো বান্ধ আকৌ ভাঙিবলৈ আৰম্ভ কৰিলে, কি ক'ব? ইয়াতে মই ঠিকাদাৰৰ এটা অৱহেলিত কাৰণে এইটো হোৱা ব্যৱস্থা মানে হোৱা বুলি মই অনুভৱ কৰোঁ। কাৰণ আজি এমাহ পাৰ হৈ গ'ল, যেতিয়া আমাৰ ইয়াতে জলসিঞ্চন মন্ত্ৰী বিভাগৰ মন্ত্ৰী আহিছিলে তেতিয়া কৈছিলে এইটো তৎকালীনভাৱে মাথাউৰিটো নিৰ্মাণ কৰিবৰ কাৰণে দিছিলে, মানে পানী নোযোৱাকৈ। কিন্তু তেওঁলোকৰ অৱহেলাৰ কাৰণে তাৰমানে এই ৰূপটো আকৌ ধাৰণ হৈছে বানপানী। কিমান গাঁও ইয়াতে? 15খনমান আছে। 15খনমান মানুহৰ খেতি বাতি বহুত নষ্ট হৈছে। এতিয়ালৈ মানুহ কঠীয়া পাৰিব পৰা নাই। আগৰ পানীয়ে শুকোৱা নাছিলে, যাবৰ কাৰণে ইয়াতে বাট নাই, পানী ওলাই যাবৰ কাৰণে এটাই এপুল। আৰু হাই ৰোডৰ ওপৰেৰে পানীটো গৈছে, এই পানীটো হাই ৰোড 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে বাগৰি যাব। বহুতখিনি মানুহ ইয়াতে ক্ষতি হৈছে খেতিপথাৰৰ পৰা। হয়, বিভাগীয় মন্ত্ৰী পীযুষ হাজৰিকাই আহিছিল আৰু পীযুষ হাজৰিকাই আহি ইয়াতে তাৎকালীনভাৱে আজি বান্ধটো ভাঙিছিল আৰু বান্ধটো ভাঙাৰ ফলত বান্ধটো ভাঙা তাৎকালীনভাৱে কাম কৰিব দিছিল। যদি ঠিকাদাৰৰ যি পঞ্চায়তৰ যি প্ৰতিনিধিগৰাকী আছে, প্ৰতিনিধিগৰাকীয়ে কৈছে যে যি তাৎকালীনভাৱে যি কাম কৰিব লাগিছিল ঠিকাদাৰে সেইধৰণে কাম নকৰাৰ ফলত আজি আকৌ দ্বিতীয় যি বান্ধ এই পৰিস্থিতিৰ সৃষ্টি হৈছে। পৰিৱেশ দেখুৱাব যে এই পৰিৱেশত এতিয়া ৰাইজে গোটেই সাগৰ সদৃশ হৈছে এই গোটেই অঞ্চলটো, আৰু এনেধৰণে যি পানী এই পানী আহিছে আৰু এই পানী গোটেই যি 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ পৰ্যন্ত বুৰি যোৱা পৰিলক্ষিত হৈছে। এনেধৰণে যে যদি তাৎকালীনভাৱে ঠিকাদাৰে কাম নকৰে তেতিয়াহ'লে এইধৰণে এইবাৰ যি খেতিৰ ছিজন আহিছে আৰু খেতি কৰিবলৈ নোৱাৰিব, যিহেতু পানী এতিয়াও আহি আছে আৰু পানী অহাৰ ফলত এনেধৰণে সাগৰ সদৃশ হৈছে এই পথাৰসমূহ।